everyone, welcome back to my channel. আৰু আজিৰ ভিডিঅ'ত আমাৰ কলেজখনত ফৰ্ম কেনেকৈ ফিল আপ কৰিব এপ্লিকেশন ফৰ্মখন আৰু কেনেকৈ পেমেন্ট কৰিব স্টেপ বাই স্টেপ গোটেইখিনি প্ৰসেস দেখুৱাই দিম। আপোনাৰ ফাইনাল মেৰিট লিষ্টখনৰ আপুনি এখন প্ৰিন্ট আউট উলাই ল'ব য'ত আপোনাৰ নামটো আহিছে সেইখন হ'ব মাৰ্কশিট। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। দক্ষিণ গুৱাহাটী B.Ed কলেজৰ ফৰ্মেল যেটো ওয়েবসাইট হয় তাত মানে অফিচিয়েল ওয়েবসাইটৰ লিংক এটা আছে www.dgbed.in আৰু সেই লিংকটোত আপুনি ক্লিক কৰাৰ লগে লগে এইখন আপুনি পেজ দেখা পাব। এই পেজটোত আপোনালোকে স্ক্ৰল কৰি তললৈ আহি থাকিব। তাৰ পাছত প্ৰসপেক্টাছখন ডাউনলোড কৰিব পাৰিব আৰু প্ৰিন্ট আউটো উলাব পাৰে নহলে বা ডাউনলোড ফৰমেটত এনেকেও চাব পাৰে। আমাৰ কলেজখনৰ বিষয়ে অলপমান ডিটেইলছ দিয়া আছে ইয়াত আৰু কিছুমান ৰুলছ ৰেগুলেশন ইউনিফৰ্ম ফিজ আৰু কেতিয়া কোনটো ডিউটিত পৰিব টিচাৰ্ছ বিলাকৰ গোটেইখিনি দায়িত্বখিনি ইয়াত লিখা আছে প্লাস কেনেকুৱা ৰিজাল্ট হৈছিল আমাৰ কলেজত ইমান বছৰে আৰু এই প্ৰসপেক্টাছখনৰ লাষ্টত এখন ৰুটিন আছে তাৰ পৰা আপোনালোকে আইডিয়া ল'ব পাৰিব কেতিয়া আপোনালোকৰ সেশনাল হ'ব টেষ্ট এক্সাম ফাইনেল এক্সাম আৰু প্ৰেক্টিস টিচিং ইন্টাৰ্নশিপ কেতিয়া হ'ব গোটেইখিনি ইয়াত ডিটেইলছ পাব। আৰু এতিয়া আহিছো মেইন পাৰ্ট অনলাইন এডমিশন। এপ্লাই বাটনটোত ক্লিক কৰাৰ লগে লগে আপোনাক লগইন কৰিবলৈ ক'ব। নিজৰ ইমেইল আইডি পাছৱৰ্ড যেটো ক্ৰিয়েট কৰিছিলে সেইখিনি দি আপুনি সাইন ইন হ'ব আৰু ৰিমেম্বাৰ মিট কৰিলে আপোনাৰ পাছৱৰ্ডটো সেভ থাকি যাব। কিন্তু যদি আপুনি এতিয়ালৈকে এটা একাউন্ট ক্ৰিয়েট কৰা নাই দেন ক্ৰিয়েট এ নিউ একাউন্ট ক্লিক কৰাৰ লগে লগে আপোনাৰ তাত অপচন আহিব নিজৰ ফাৰ্স্ট নেম লাষ্ট নেম দিয়াৰ পাছত ইমেইল আইডি আৰু ফোন নম্বৰ দিব লাগিব। মিনিমাম 5 ৰ পৰা 50 মান মেক্সিমাম লেটাৰৰ ভিতৰত আপোনালোকৰ এটা পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব। আই ৰিড দা গাইডলাইনছ ক্লিক কৰাৰ পাছত ৰেজিষ্টাৰ ক্লিক কৰিব দেন OTP এটা আহিব আপোনাৰ ইমেইল আইডিত আৰু সেই ইমেইল আইডিত আহা OTPটো ইয়াত পুট কৰিব দেন আপোনালোকৰ অলৰেডি ভেৰিফাই হৈ যায় একাউন্টটো। তাৰপিছত নিজে নিজে এটা আপোনাৰ অপচন আহিব ক্লিক টু এপ্লাই বা আপুনি ভিউ ইনষ্ট্ৰাকশনো পঢ়িব পাৰে। আগতীয়াকৈ পঢ়ি লোৱাটো ভাল কাৰণ ইয়াত তিনটা স্টেপ থাকিব। ফাৰ্স্ট স্টেপত আপুনি নিজৰ ডিটেইলছখিনি ভৰাব লাগিব নিজৰ নাম এড্ৰেছ একাডেমিক ডিটেইলছ গোটেইখিনি। তাৰ পিছৰ স্টেপটোত আপোনালোকে ফাইলছবোৰ আপলোড কৰিব লাগিব আৰু গোটেইখিনি ফাইল আপোনাৰ পাছপোৰ্ট ফটো আৰু জিও ৰিজাল্ট শিট মানে B.Ed মাৰ্কশিটখন য'ত আপোনাৰ নামটো হাইলাইট কৰা থাকিব। মই অলৰেডি ভিডিঅ'টোত কৈছো ষ্টাৰ্টিংতে সেইটো আপোনালোকে ফলো কৰিলে হ'ল। ডিগ্ৰী পাছ সাৰ্টিফিকেট ডিগ্ৰী মাৰ্কশিট আৰু মাষ্টাৰ্ছৰ মাৰ্কশিট পাছ সাৰ্টিফিকেট দিব। যদি পাছ সাৰ্টিফিকেট নাই আপোনালোকে লাষ্ট সেমৰ মাৰ্কশিটখনো আপলোড কৰি দিব পাৰে উপায় যেহেতু নাই আৰু কাষ্ট সাৰ্টিফিকেট আপোনালোকে যদি NCL হয় NCL দি দিব আৰু যদি নাই ডাইৰেক্ট OBC সিলেক্ট কৰিও ৰাখিব পাৰে। ৰিজাৰ্ভ ক্যাটাগৰীৰ খিনি নিজৰ কাষ্ট সাৰ্টিফিকেট দিবা আৰু ডকুমেন্টছ খিনি PDF ফৰমেটত আৰু যদি ফটো কিবা আপলোড কৰা তেতিয়ালে JPEG ফৰমেটত দিবা ক্লিয়াৰ থাকাকে ঠিক আছে আৰু লেছ দেন 1 MB বুলি কৈছে যিকোনো ফটো দিলে আৰু ডকুমেন্টছ বিলাক 2 MB ৰ তলত হ'ব লাগে। সিগনেচাৰ ব্লু বা ব্ল্যাক পেনেৰে কৰিবা আৰু হোৱাইট বেকগ্ৰাউণ্ডত কৰিবা আৰু সেকেন্ড পেজত মই অলৰেডি ক'লো ফাইলখিনি আপলোড কৰাৰ পিছত যদি কিবা ভুল হৈ আছে আপোনালোকে কাৰেকচন কৰি ল'ব কিন্তু এবাৰ সাবমিট কৰি দিয়াৰ পিছত আৰু কাৰেকচন কৰিব নোৱাৰিব। সেই কাৰণে এপ্লিকেশন ফৰ্মখন আমি এবাৰ ফিল আপ কৰি দিও। B.Ed ফাৰ্স্ট ইয়াৰ সিলেক্ট কৰি লম কোৰ্স বা ক্লাস এপ্লিকেশন ফিজ 500 rupees মানে ফৰ্মখনৰ দাম 500 টকা ঠিক আছে। নিজৰ নাম তাৰপিছত ফোন নম্বৰ ৰিলিজিয়ন দেউতাৰ নাম গোটেইখিনি দিলে হ'ল মাদাৰ্স নেম নেশনালিটি কমিউনিটি নিজৰ এজ আৰু নিজৰ এড্ৰেছখিনি পুলিশ ষ্টেচন পোষ্ট অফিচ ডিস্ট্ৰিক্ট পিন কোড ফোন নম্বৰ গোটেইখিনি তাৰপিছত সিলেক্ট কৰিব নিজৰ কাষ্টখিনি। এইবোৰ বহুত ইজি আপোনালোকে একদম ধুনীয়াকৈ পাৰিব আৰু যদি টিচাৰৰ জব ক'বাত কৰি আছে ডিটেইলছত লিখি দিলে হ'ল আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ যদি ষ্টুডেণ্ট হয় দেন আপোনালোকে ৰেজিষ্ট্ৰেচন নম্বৰ ৰেজিষ্ট্ৰেচন ইয়াৰটো লিখিব আৰু যদি নহয় এটো স্কিপ কৰিব লাগিব। গাৰ্জেনৰ নাম এড্ৰেছ দিব বা হাজবেণ্ডৰ নাম এড্ৰেছ দিলেও হ'ব। তাৰপিছত জিও B.Ed এন্ট্ৰেন্স এক্সাম ডিটেইলছ এপ্লিকেশন নম্বৰ ৰোল নম্বৰ আৰু এন্ট্ৰেন্স এক্সামত আপোনাৰ মাৰ্কস কিমান পাইছে ৰেংক কিমান আছিল গোটেইখিনি ইয়াত মেনশন কৰিব লাগিব আৰু এইটো এসেন্ডিং অৰ্ডাৰটো বহুতে বুজি পোৱা নাই সেইকাৰণে আৰু এবাৰ মই বুজাই দিম ধুনীয়াকৈ। এক্সাম ৰোল নম্বৰ বোৰ্ড ইউনিভাৰ্চিটি স্কুল কলেজ দিয়াৰ আগতে প্ৰথমে এটা কথা বুজি লওক আমি সৰুৰ পৰা স্টাৰ্ট কৰিম যেনেকৈ 1 2 3 4 হে এনেকৈ সৰুৰ পৰা ডাঙৰলৈকে যায় সেইটো এসেন্ডিং অৰ্ডাৰ বুলি কোৱা হয়। তো আমি প্ৰথমে 10th ক্লাছৰ ডিটেইলছখিনি ফিল কৰিম বোৰ্ড দিম স্কুল বা কলেজৰ নাম পাছিং মাৰ্কস আৰু কিমান সাবজেক্ট আছিল গোটেইখিনি আমি ফিল কৰিম। তাৰপিছত ওপৰত আপুনি ৰাইট হেণ্ড সাইডে গ্ৰীন কালাৰৰ এড সাইনটো দেখা পাইছে প্লাস সাইন তো সেইটো ক্লিক কৰাৰ পিছত আপুনি আৰু এটা মানে লাইন দেখা পাব মানে এড কৰিব পাৰিব সেইটো ক্লিক কৰাৰ পাছত তাৰপিছত 12ৰ ডিটেইলছখিনি ফিল কৰিব। তাৰপিছত আকৌ তাত গৈ ক্লিক কৰিলে BA BSc BCom আপুনি ফিল আপ কৰাৰ কাৰণে স্পেচ পাব।
তাৰপিছত আকৌ এবাৰ গ্ৰীণটোত ক্লিক কৰিলে MA MSc MCOMৰ বা তাৰ পিছত যদি আৰু কিবা ফিল কৰিব বিচাৰে ডিপ্ল'মাৰ বিষয়ে বা কিবা গোটেইখিনি আপুনি ইয়াত ফিল কৰিব পাৰিব তাৰ পিছতহে আমি তলত এগ্ৰি ডিসএগ্ৰি যি থাকে সেইবোৰ আমি ফিল কৰিম পিছত 10th আপুনি বোৰ্ড দিলে সেবা স্কুল বা কলেজৰ নাম দিলে ইয়াৰ অফ পাছিং দিলে ডিভিজন বা ক্লাছ কি পাইছিলে ফাৰ্স্ট ডিভিজন সেকেন্ড ডিভিজন যি পাইছিলে সেই তাৰ পাছত সাবজেক্ট কি আছিলে ক্লাছ 10ত ইংলিশ আসামিজ সায়েন্স ম্যাথছ সোশ্যাল সায়েন্স সংস্কৃত বা এডভান্স ম্যাথ যাৰ যি আছিলে হিন্দী মিউজিক जो भी मतलब যি আছিলে আপোনাৰ তা সেই গুটেইখিনি ইয়াত ফিল কৰি দিব তাৰ পিছতহে আপুনি পাৰ্সেন্টেজ অফ মাৰ্কস তাত 90% পাইছিলে 99% পাইছে 100% পাইছে যি পাইছে তাতে ফিল আপ কৰিব দেন গ্ৰীণ বাটনটো কৈছো সেই গ্ৰীণ এড বাটনটো ক্লিক কৰাৰ লগে লগে একচন বুলি যে লিখা আছে এনেকে এড হৈ যাব 12 বৰো সেম আপুনি গুটেই ডিটেইলছ দিব মেজৰ সাবজেক্ট যদিও আছে মেজৰ সাবজেক্টটো আগত লিখিব ফৰ এক্সাম্পল মোৰ এডুকেশন আছিলে কমা দি তাৰ পিছত মই ইলেক্টিভ সাবজেক্টছবোৰ লিখি যাম আপোনালোকৰ মাইনৰ বা মেজৰ সাবজেক্ট থাকিব পাৰে তো হেনেকে মেজৰ তাৰ পিছত মাইনৰ সাবজেক্টবোৰ ফিল কৰিব 12ত নহয় B.Ed কথা কৈছো ইউজিৰ কথা কৈছো তাৰপিছত পিজিৰ সাবজেক্ট যি মেজৰ আছিলে সেইখিনি দিব অনাৰ সাবজেক্ট তাৰ পিছতে আমি ডিসক্লেমাৰ ইয়াত আই এগ্ৰি টু দ্য টাৰ্মছ এণ্ড কণ্ডিশনছ ক্লিক কৰাৰ পাছত সেভ চেঞ্জেছ আৰু এইটো কৰাৰ পাছত আপুনি গুটেই ইমেজ দিব লাগিব JPEG ফৰমেটত ডকুমেন্টছ বিলাক আপুনি PDF ফৰমেটত দিব আৰু যি আপোনাক ইয়াত মই এবাৰ কৈছো অলৰেডি গুটেই সাৰ্টিফিকেটবোৰ পাসপোৰ্ট সাইজ ফটোবোৰ আপোনালোকৰ 2 MB ৰ তলত হ'ব লাগে ডকুমেন্টছ খিনি 1 MB ৰ তলত হ'ব লাগে ফটোজ খিনি আৰু ক্লিয়াৰ হ'ব লাগে ব্লাৰ ইমেজ নিদিব ৰিজেক্ট হ'ব পাৰে আপোনাৰ এপ্লিকেশনখন তাৰ পাছত সেকেন্ড পেজ আপোনাৰ যেতিয়া গুটেই ফিল আপ হৈ যায় থাৰ্ড পেজত আপোনাক পেমেন্ট কৰিবলৈ কোৱা হ'ব আৰু পেমেন্ট নকৰিলে আপুনি যদিও ফাইনাল সাবমিট কৰি দিয়ে হেতু ফাইনাল সাবমিট নহব আৰু এটা কথা ফাইনাল সাবমিশন কৰাৰ আগতে আপোনালোকৰ গুটেই ডিটেইলছ কাৰেক্ট হৈছে না এবাৰ চাই লব নিজে যদি ঠিক আছে দেন আপুনি ফাইনাল সাবমিট কৰাৰ পাছত ইয়াতে আপোনাৰ ষ্টেটাসটো চেক কৰিব পাৰিব এপ্লিকেশন আপোনাৰ সাবমিট হল নে নাই আজি যদি ভিডিওটো ভাল লাগিছে দেন প্লিজ লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিব নাপাহৰিব আকৌ লগ পাম নতুন ভিডিঅত আনটিল ষ্টে হেলদি ষ্টে টিউন ফৰ নেক্সট ভিডিঅ বাই বাই